প্ৰশাসনৰ ভাৱশূন্য মনোভাৱৰ ফলস্বৰূপে ব্ৰু ৰিফিউজিসকলৰ স্থানান্তৰণৰ ক্ষেত্ৰত জ্যোতি পৰা পৰিলক্ষিত হৈছে। ৰিফিউজিসকল তেওঁলোকৰ ঠাইলৈ ঘূৰি যাবলৈ অমান্তি হৈ কাঞ্চনপুৰ উপবিভাগৰ প্ৰৱেশদ্বাৰত প্ৰতিবাদী কাৰ্যসূচী হাতত লৈছে। ইপিনে প্ৰতিবাদকাৰীসকলে তেওঁলোকৰ দাবী পূৰ নোহোৱা পৰ্যন্ত মিজোৰামলৈ ঘূৰি নোযোৱাৰ কথাও উল্লেখ কৰে। আমলোক জো রিপার্টিশন হামলো ডিমান্ড হে জো হামলো এডিসি মাং রে হে তো হামরে জো ডিমান্ড হে ও পুরি নাই হো রা হে ইসি কারণ হামলো জা নাই পা রে হে হামনে এডিসি অতরমা ডিস্ট্রিক্ট কাউন্সিল ডিমান্ড কিয়া থা আবি ও ভি পুরা নাই হুই হে ওর জো ফোর লেক্স দেনা হে ও ভি দো তিন সাল কে ওয়াজে সে হুয়া হে ওর জো ঘর কা মেম্বার এক পরিবার কা জো সদস্য হে ও রিপার্টিশন সে পেহলে ওহা যাকে ঘর ঘর পুরা ঠিকঠাক সে বানা লে और उसके बाद ही हम परिवार के साथ जाएंगे। ऐसे जानवरों की तरह गाड़ी में बैठा के जाके रख दिया कहीं भी ज़मीन पे, ये सब हम जिंदगी इतना सहन करने के लिए क्षमता नहीं है। अब 22 साल हम हो गए हैं यहाँ शरणार्थी के रूप में, हम तपस्या के रूप में यहाँ रह रहे हैं। जो वहाँ जाके भी हमारा जो ज़मीन दे रहे हैं वो 30-40 feet ही है, इतना ही है। इसमें हमारा घर परिवार पालन पोषण के लिए क्षमता नहीं है। एक लड़की का उसका पति मिजो है और उसने उसको जला के मार दिया गया है। इसलिए हम रियांग ब्रू महिलाओं के लिए सुरक्षा नहीं है। इतना असुरक्षित होने के कारण हम वहाँ के स्थिति को हम अपने ऊपर नहीं ले सकते। हम इतना मतलब कि असुरक्षित से हम वहाँ रहने के लिए इच्छा नहीं है। প্ৰশাসনে আগতীয়াকৈ এই প্ৰতিবাদ সম্পৰ্কে জ্ঞাত আছিল যদিও বৰ্তমানো কোনো ব্যৱস্থা হাতত লোৱা পৰিলক্ষিত হোৱা নাই। বৰ্তমানে চলি থকা প্ৰত্যাৱৰ্তন কাৰ্যসূচী অনুসৰি যথেষ্টখিনি ৰিফিউজি লোকক নাইসিংপাৰা কেম্পৰ পৰা মিজোৰামলৈ স্থানান্তৰিত কৰাৰ কথা আছিল যদিও ব্ৰুসকলে কলা পতাকা দেখুৱাই মিজোৰামৰ বাছত উঠিবলৈ অস্বীকাৰ কৰে। পান্না ঘোষৰ প্ৰতিবেদন, নৰ্থ ইষ্ট নাও।